মৰমৰ তৃতীয় শ্ৰেণী ছাত্ৰ ছাত্ৰীসকল, তোমালোক আটাই মোৰ মৰম ল'বা, আৰু মই আজি তোমালোকলৈ তোমালোকে পঢ়ি থকা বৰ্তমান পঢ়ি থকা একাডেমিক কেলেণ্ডাৰৰ মতে তোমালোকে যিটো পঢ়িবলগীয়া পাঠ সেইটো হৈছে সাহসী ছোৱালীজনী, এই পাঠ নম্বৰ 9। আৰু এই পাঠটোৰ মই দুই এটা প্ৰশ্ন তোমালোকক দিছিলোঁ, কেনেকুৱা ধৰণৰ প্ৰশ্ন আহিব পাৰে। আজি মই ভাবিছোঁ তোমালোকে নিশ্চয় পাঠটো পঢ়িলা, আৰু এই পাঠটো থকা পাঠভিত্তিক প্ৰশ্নোত্তৰ সেইখিনি মই তোমালোকক কৰাই দিম, কাৰণ এইখিনি অকণমান তোমালোকে জটিল পোৱা মানে টান পোৱা তোমালোকৰ প্ৰশ্নখিনি। ঠিক আছে, তোমালোক আটাইয়ে 74 পৃষ্ঠাটো উলিয়াই ৰচোন, 74 74 পৃষ্ঠাটো, এই পৃষ্ঠাটোত থকা যিখিনি ক্ৰিয়াকলাপ আছে পাঠভিত্তিক ক্ৰিয়া সেইখিনি এয়া চোৱাচোন উত্তৰ দিয়া। ইয়াত এইখিনি ইয়াৰ ভিতৰৰে উত্তৰ তোমালোকে দিবও পাৰিবলৈ, আৰু ইয়াৰ ভিতৰত দুই এটা লিখিত প্ৰশ্নও তোমালোকৰ আহিব পাৰে, গতিকে তোমালোকে ভালদৰে চাই যাবা। মই প্ৰথমতে প্ৰশ্নখিনি কৈ গৈছোঁ, তাৰপিছত তোমালোকে উত্তৰখিনি চাবা। উত্তৰ দিয়া, 1 নম্বৰ, ক দলটোৱে কি ধ্বনি দি শোভাযাত্ৰা কৰিছিল? ধ্বনি মানে মাত, মানে ধ্বনি মানে চিঞৰি চিঞৰি যে মাতি মাতি গৈছিল, কি ধ্বনি দিছিল বাৰু? বন্দে মাতৰম, বন্দে মাতৰম, এই ধ্বনি দি পেলাই দলটোৱে শোভাযাত্ৰা কৰিছিল, হয়নে? খ নম্বৰ, শোভাযাত্ৰা কৰি দলটো কোনফালে আগবাঢ়িছিল? নিশ্চয় আমি কনকলতাৰ দলৰ কথাই পঢ়ি আছোঁ, নহয়নে বাৰু? শোভাযাত্ৰা কৰি দলটো গহপুৰ থানাৰ অভিমুখে আগবাঢ়িছিল, বা গহপুৰ থানাৰ ফালে আগবাঢ়িছিল। গ নম্বৰ, শোভাযাত্ৰাৰ সন্মুখত থকা ছোৱালীজনীয়ে কি গীত জুৰিছিল? শোভাযাত্ৰাৰ সন্মুখত থকা ছোৱালীজনীয়ে স্বদেশ প্ৰেমৰ গীত জুৰিছিল। মনত আছেনে বাৰু স্বদেশ প্ৰেমৰ গীতটো কি আছিলে? ডেকা গাভৰুৰ দল, বীৰ বীৰাংগনাৰ দল, নতুন তেজেৰে ৰাঙলী ৰূপহী কৰহী ধৰণী তল, খুদৰ ভৰত কপক ধৰণী, সৰুণ চকুত জলক অগণী, শত সহস্ৰ মৃত্যু নেওচিক, বল আগুৱাই বল, বল আগুৱাই বল। এই গীতটো সেইটো হ'ল, এনেকুৱা গীতবোৰ হ'ল স্বদেশ প্ৰেমৰ গীত, সেই স্বদেশ প্ৰেমৰ গীত গাইছিলে, নহয়নে বাৰু? ঠিক আছে, পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে কি কৰিলে? পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে বাধা দিছিল, নহয়নে? কি বুলি কৈছিল? সাৱধান, আৰু এক খোজো আগনাবাঢ়িবা, হুংকাৰ দিছিলে, মানে হুংকাৰ মানে ধমকি দিয়া নিচিনাই আৰু, অলপ টানকৈ কোৱাটো, হুংকাৰ দিছে, ধমকি দিছে, ভয় খুৱাইছে, আৰু এক খোজো আগনাবাঢ়িবা বুলি পুলিচে কি কৰিছে? হুংকাৰ দিছে। ঠিক আছে, দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম কি? আমি এতিয়া কাৰ বিষয়ে পঢ়ি আছোঁ? সাহসী ছোৱালী কনকলতাৰ বিষয়ে, নহয়নে বাৰু? দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম হৈছে কনকলতা বৰুৱা, হয়নে? ঠিক আছে, তোমালোকক মই এতিয়া প্ৰশ্নখিনি ইয়াত বহীত মই দেখুৱাই দিছোঁ, তোমালোকে প্ৰশ্নখিনি চাই যাবা আৰু বহীত উত্তৰবোৰ তোমালোকে পিছত কৰি পেলাবা। ইয়াত প্ৰথমতে মই দি দিছোঁ তোমালোকক, এয়া চোৱাচোন পাঠভিত্তিক প্ৰশ্নোত্তৰ, এই দলটোৱে কি ধ্বনি দি শোভাযাত্ৰা কৰিছিল? দলটোৱে বন্দে মাতৰম, বন্দে মাতৰম ধ্বনি দি শোভাযাত্ৰা কৰিছিল। খ নম্বৰ, শোভাযাত্ৰা কৰি দলটো কোনফালে আগবাঢ়িছিল? শোভাযাত্ৰা কৰি দলটো গহপুৰ থানাৰ ফালে আগবাঢ়িছিল। গ নম্বৰ, শোভাযাত্ৰাৰ সন্মুখত থকা ছোৱালীজনীয়ে কি গীত জুৰিছিল? স্বদেশ প্ৰেমৰ গীত জুৰিছিল। কি গীত বুলি ক'লে? স্বদেশ প্ৰেমৰ গীত জুৰিছিল। ঘ নম্বৰ, পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে হুংকাৰ দি, অঁ ঘ নম্বৰ আছে, পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে কি কৰিছিল, কি কৰিলে? পতাকা উৰুৱাবলৈ যাওঁতে পুলিচে হুংকাৰ দি আগবাঢ়ি নাযাবলৈ ক'লে, নহয়নে, দলটোক, আৰু এক খোজো আগনাবাঢ়িবা বুলি ক'লে হুংকাৰ দি পেলাই। গতিকে তোমালোকে সেইটো কথা ইমান দীঘলকৈ লিখিব নালাগে, তোমালোকে এনেকৈ লিখিবা যে তথাপি আমি মাতৃভাষাৰ যেতিয়া প্ৰশ্ন কৰোঁ তেতিয়া আমি অলপ দীঘলীয়াকৈ লিখিব লাগে, সম্পূৰ্ণ বাক্য লিখিব লাগে, কিয় মানে এইটো তোমালোকে এতিয়াৰ পৰা অভ্যাস কৰিলেহে আগলৈ লিখিব পাৰিবা। আন বিষয়বোৰত খৰাকৈ চুটি মানে উত্তৰটো লিখিলেও হৈ যায় কেৱল, কিন্তু আমি মাতৃভাষাত কি হয় বাক্যত সম্পূৰ্ণকৈ লিখিবলৈ যত্ন কৰিব লাগে। দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম
কনকলতা বৰুৱা। আমি কেনেকৈ লিখিছোঁ জানো? প্ৰশ্নটো আছে দেশৰ বাবে প্ৰাণ আহুতি দিয়া ছোৱালীজনীৰ নাম কি? আমি তোমালোকে ভাবা অকল কনকলতা বৰুৱা বুলি লিখিলে হৈ যাব, হয় ঠিকেই, কিন্তু তোমালোকে আৰু এটা কথা মন কৰিব লাগিব যে প্ৰশ্নবোৰত নম্বৰ কিমান দিয়া আছে। যদি এক দিয়া থাকে তেতিয়া চুটিকেই লিখিবা, যদি দুই দিয়া থাকে তেতিয়া তোমালোকে সম্পূৰ্ণ বাক্যটো ধুনীয়াকৈ লিখিব লাগিব, সেই কথা তোমালোকে জানিবা, ঠিক আছে। আৰু ইয়াতে আৰু এটা প্ৰশ্ন আছে, চোৱাচোন, তলৰ কথাষাৰ কোনে কৈছিল? সাৱধান আৰু আগ নাবাঢ়িবা, এখোজ আগবাঢ়িলে গুলি কৰিম। এই কথাষাৰ কৈছিলে এজন পুলিচে, নহয়নে বাৰু? ঠিক আছে। খ নম্বৰ, এইখন আমাৰ দেশ, এইখন দেশত বিদেশীৰ কোনো অধিকাৰ নাই, থানাত আমি জাতীয় নিচান উৰুৱামেই, এই কথাষাৰ কোনে কৈছিলে? কনকলতাই কৈছিলে। এই প্ৰশ্ন, এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ কেনেকৈ লিখিব লাগে চোৱাচোন, তোমালোকক মই আজি সেইটো দেখুৱাম। দুই নম্বৰ মই খটো দেই দিছোঁ, কটো দিয়া নাই বাৰু, তোমালোকে কটো কৰিবা, মই বুজাব খুজিছোঁ। তোমালোকে এনেকুৱা ধৰণৰ উদ্ধৃতিবিলাক, যিবিলাক হুবহু কথাখিনি দিয়া থাকে, এনেদৰে তোমালোকে উদ্ধৃতিটো দুটামান শব্দ লিখিবা, এইখন আমাৰ, তাৰ বাকীখিনি ডট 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 দি দিবা, আৰু শেষৰ দুটামান শব্দ লিখিবা। তাৰপিছত কি লিখিবা? তাৰমানে বুজা যাব যে ইয়াৰ ভিতৰতে এই গোটেইখিনি কথা সোমাই আছে। তোমালোকে গোটেই প্ৰশ্নটো লিখিলে তোমালোকৰ বহুত দেৰি হ'ব, আৰু তেতিয়া তাৰপিছত কি বুলি লিখিব লাগে? প্ৰশ্নটো বহুত ডাঙৰ কিন্তু উত্তৰটো তেনেই সৰু, কি বুলি লিখিব লাগিব? এই কথাষাৰ সাহসী কনকলতাই কৈছিল, কথাষাৰ যে কৈছিল, যাৰ বিষয়ে কৈছিল, তেনেদৰে তোমালোকে ভাবি পেলাই উত্তৰটো এনেদৰে লিখিব লাগিব, এই কথাষাৰ সাহসী কনকলতাই কৈছিল। ঠিক তেনেদৰে ক নম্বৰটো আছে, সাৱধান আৰু আগ নাবাঢ়িবা যে, সেইটোও তোমালোকে লিখিবা, তেনেদৰে লিখি ল'বা, এনেকৈ অকণমান লিখি ডট ডট দি, তাৰপিছত লিখিবা যে এই কথাষাৰ পুলিচে কনকলতাক কৈছিল, সেইবুলি লিখিলে হৈ গ'ল, হয়নে? আৰু ঠিক আছে, তেতিয়াহ'লে এইখিনি প্ৰশ্ন তোমালোকে জানিলা। আৰু ইয়াতে দুটামান প্ৰশ্ন মই তোমালোকক কৈ দিওঁ, সেইকেইটা হৈছে পাঠৰ প্ৰশ্ন, এইখিনি তোমালোকে কৰিবাচোন, মই কৈ দিছোঁ তোমালোকক। এয়া দলত আলোচনা কৰি তলৰ শব্দবোৰ অৰ্থ লিখা, ইয়াত অৰ্থবোৰ আমি লিখিব লাগিব, আৰু অৰ্থবিলাক তোমালোকৰ পিছফালেও আছে, চাবা, ডিক্সনেৰী চাবলৈ শিকিব লাগে, আৰু ডিক্সনেৰীৰ দৰে আমাৰ ইয়াতো তোমালোকৰ পাঠ্যপুথি শেষতো আছে। হুংকাৰ, হুংকাৰ শব্দৰ অৰ্থ কি? হুমকি দিয়া, এইফালে তোমালোকে লিখিব, হুমকি দিয়া বা ভয় দেখুওৱা, ইয়াত লিখিবা হুমকি দিয়া, হুম কি দিয়া, বা এইপিনে লিখিব পৰা ভয় দেখুওৱা, ভ্ৰুক্ষেপ মানে কেৰাহীকৈ চোৱা, কেৰাহী মই ইয়াত তোমালোকৰ আগৰবাৰ দিছোঁ, মই কেৰাহীকৈ চোৱা কাৰ্য আচলতে, আগচি মানে বাট ভেটি ধৰা যাবলৈ নিদিয়ে, বাট ভেটি ধৰা, উত্তপ্ত মানে গৰম অৱস্থা, তপত অৱস্থা, গৰম উত্তপ্ত মানে গৰম অৱস্থা, তোমালোকে লিখিবা। উদ্যত মানে সাজু হোৱা, তোমালোকে এইটো কথা ধুনীয়াকৈ লিখিবা, সাজু হোৱা, উদ্যত মানে সাজু হোৱা বা প্ৰস্তুত হোৱা, সাজু হোৱা। আহুতি মানে দেশৰ বাবে প্ৰাণ দিয়া, তোমালোকে ইয়াতে আছে চাই ল'বা, দেশৰ বাবে প্ৰাণ দিয়া, আহুতি দিয়া, গতিকে এইখিনি তোমালোকে প্ৰশ্ন উত্তৰ কৰি পেলাবা, আৰু এই এনেকুৱা ধৰণৰ কথাখিনি, এইখিনি মই তোমালোকক দি দিম, মই ঠাউকাতে কৈ দিছোঁ, তোমালোকে লিখিবা পাৰিলে। তলৰ শব্দবোৰৰ সহায়ত খালী ঠাই পূৰ কৰা, নিচান, এই ইয়াত থকা শব্দবোৰৰে আমি ইয়াতে, এইখিনি কি হ'ব চোৱাচোন? উদাত্ত হ'ব, মই ইয়াত হৈছোঁ বুলি দিছোঁ, উদাত্ত, তোমালোকে বুজিবা, উদাত্ত কণ্ঠৰে তাই স্বদেশ প্ৰেমৰ গীত জুৰিছিল, বুজিছানে? পুলিচৰ হুংকাৰ শুনাৰ পাছত পৰিৱেশ কি হৈছিল? উত্তপ্ত, মই হৈছোঁ উ দিছোঁ, এইখিনি উ তত্যাত্ত উত্তপ্ত হৈছিল। ছোৱালীজনীয়ে পুলিচৰ হুংকাৰলৈ কি কৰিছিলে? ভ্ৰুক্ষেপ
নকৰিলে, এইটো মই লিখি থৈছোঁ ভ্ৰূক্ষেপ, তোমালোকে লিখি পেলাব পৰা। থানাত আমি জাতীয় নিচান, এইখিনি এইকেইটা প্ৰশ্ন তোমালোকৰ পাঠ্য পাঠভিত্তি প্ৰশ্নোত্তৰ তোমালোকে কৰি পেলাবা, ঠিক আছে? আজিলৈ আহোঁ মই, তোমালোকে কিন্তু এইখিনি কৰি পেলাবা।